হ্যালো বন্ধুসকলৰ বন্ধুসকলা যে মই বৰ্তমান আছো আমাৰ নগাঁও বৰবাজাৰ ইয়াত ৰোজাৰ বাজাৰ বুলিছে আপোনালোকক ৰোজাৰ বাজাৰখিনি গোটেইখিনি দেখাই আছো আপোনালোকে মনোযোগ সহকারে ভিডিঅ'টো চাই থাকক মই ভিডিঅ'টো এতিয়া আৰম্ভ কৰি আছো আপোনালোকে ভিডিঅ'ৰ মাজত দেখাই পাইছে যিটো হ'ল আমাৰ নগাঁও বৰবাজাৰ হয় আমাৰ নগাঁও বৰবাজাৰ ৰোজাৰ কাৰণে বাজাৰ বহিছে হাতত আৰু কেইটামান দিনেই আছে পিছত ঈদ ঈদ আৰম্ভ হ'ব ঈদৰো বাজাৰ চলিব এতিয়া ৰোজাৰ বাজাৰ চলি আছে মানুহবিলাক কষ্ট কৰি পেলাই ৰোজা ৰাখি পেলাই এতিয়া ইফতাৰীৰ কাৰণে বস্তুবিলাক কিনি আছে চিঙৰা গজা কচুৰি পেটিছ আৰু বিভিন্ন ধৰণৰ বস্তু কিনি আছে কিনি পেলাই ঘৰত লৈ যাব পিছত লৈ পেলাই ইফতাৰী কৰিব আৰু মানুহে বৰত বনাই নিয়ম কৰি পেলাই ৰোজাবিলাক ৰাখি পেলাই পিছত মানি আছে লোকক ইমান কষ্ট কৰি পেলাই ৰোজা ৰাখি পেলাই মানি আছে লোকৰ কাৰণে এটা লাইক কৰিব ইমান কষ্ট কৰি আছে নগাঁও বৰবাজাৰ ৰোজাৰ বাজাৰখিনি চাই পেলাই যদি আপোনালোকে ভাল পাইছে অৱশ্যে এটা লাইক কৰিব আৰু শ্বেয়াৰ আৰু ছাবস্ক্রাইব কৰিবলৈ একেবাৰে পাহৰি নালাগে ছাবস্ক্রাইব কৰাৰ যাতে মোৰ ভিডিঅ'টো পাই থাকিব মই ভিডিঅ' আজি ইয়াতে কৰিলোঁ ধন্যবাদ।